Swagotom Jonasor. Kailo Chetonus to Hobo, Ritia Porja, Lukohan Nirbason, Kailo, Homogradic Hotesurano Boita Homostit, Vote to Top, or Hat Bajar for Arampo, which above Vote Dan Porbo. A Rohomer Sarikonakon, Saita Homostit Babe, Vote to Tar Babe, Aji Dinto, Atatko Besi, Prohahonor, Biastota, or Tad, Kailo Dintu Babe, Haju Jose, Nirbason or Bihuahokot. Polling presiding bihua, teluk haju huse, model, bohukita, polling kendro takibo, vodan kendro takibo, homantral koi, muhila dora porisalito, vodan kendro takibo. Are homokro, dehor, surano boyhon, a honor babe, kailod into juice, kailoi keba goraku, heavyweight prartir, roti moharotir, bhaigo, nirno koribo, fotare, EVMod, bondi koribo, nijor hontusti, a hontusti. গুটেখিনি কথা খংখু গুটেখিনি ইভিএমৰ জৰিয়তে প্ৰকাশ কৰিব কাইলৈ যেহেতু গণতন্ত্ৰ আটাইতকৈ ডাঙৰ উৎসৱ তৃতীয় পৰ্যায়ৰ নিৰ্বাচনৰ ভোটদান পৰ্ব আৰু এই লোকসভা নিৰ্বাচনৰ ঠিক প্ৰাক মুহূৰ্তত যি দৃশ্য আমি পোৱাৰ ভাগৰ পৰা দেখুৱাই গৈ আছো হেয়া হৈছে প্ৰশাসনৰ ব্যস্ততা আৰু যথেষ্টখিনি সকলোৱে পোলিং প্ৰেজাইডিং বিষয়াসকলে বতৰ বেয়া কিন্তু তাৰ মাজতো তেওঁলোকে নিয়াৰিকৈ নিজৰ নিজৰ দায়িত্ব সম্ভালি লৈছে আৰু এতিয়া নিজৰ নিজৰ গন্তব্য স্থানলৈ ৰাওনা হৈছে আমি পুৱাৰ ভাগৰে পৰা কেবাঠাইৰ পৰা পুম্পটিয়া সম্প্ৰচাৰ অব্যাহত ৰাখিছো ধুবুৰীত বৰ্তমান দুগৰাকী সাংবাদিক আছে দুগৰাকী হতীৰ্থ আছে আমাৰ জ্যোতিৰ্ময় চক্ৰৱৰ্তী আৰু জ্যেষ্ঠ সাংবাদিক বিপুল বৰ্মনো আছে লগতে বলেন ভট্টাচাৰ্য আছে বৰপেটাৰ পৰা সংযুক্ত হয় বিপুল আপোনাৰ ওচৰলৈ আহিছো এই মুহূৰ্তত সামগ্ৰিক পৰিবেশ আপুনি আৰম্ভণিৰ পৰা দেখুৱাই আছে বহুকেইটা এনেকুৱা দুৰ্গম অঞ্চলো আছে যত হয়তো তেওঁলোকে কিছু কষ্ট কৰি পোলিং প্ৰেজাইডিং বিষয়াসকল তেওঁলোকে ৰাওনা হ'ব লাগিব গীতাশ্ৰী চাওক দেশৰ সাধাৰণ নিৰ্বাচন আৰু ইয়া নিম্ন সদনৰ বাবে যি ধৰণে এই গণতন্ত্ৰৰ যুঁজ গতিকে এই যুঁজত আমি বৰ্তমান সময়ত আমাৰ ছিনিয়ৰ কেমেৰামেন প্ৰভাস সিং আৰু মই আমি ধুবুৰীৰ এই গোৱালপাৰা জিলাত আছো আৰু এটা বৃহৎ দল আছে আমাৰ যদি শাহজাহানে যদি মানকাছাৰত চাইছে তেনেহলে জ্যোতিৰ্ময় ধুবুৰীত আছে অৰূপ দুধনৈত আছে ৰিংকু গোৱালপাৰাত আছে আৰু তেনেধৰণে আমি প্ৰতি মুহূৰ্তৰ খবৰ আমাৰ নিউজ 18 অসম নৰ্থ ইষ্টক আমি জনাই থাকিম কিন্তু এটা কথা যে সমষ্টি পুনৰনিৰ্ধাৰণ ডিলিমিটেশ্যনৰ পিছত ইয়াত যি এটা সময়ত বাঘবৰ নাম আছিলে এতিয়া মন্দিয়া হৈ গ'ল মন্দিয়া চেঙা সিজনগ্ৰাম আৰু তাৰ পিছতে যদি আপুনি গোৱালপাৰা পূব পশ্চিম গোৱালপাৰা পূব আৰু পশ্চিমৰ এটা অংশ লৈ আপুনি জলেশ্বৰ বা মানকাছাৰ মানকাছাৰ পৰা আকৌ আপুনি বীৰসিং জৰুৱা যে তাৰপিছত আপুনি গৌৰীপুৰ বা ধুবুৰীৰ পৰা আপুনি গোলগঞ্জ বিলাসীপাৰা এইধৰণে গোটেইকেইটা সমষ্টি লগ হৈ প্ৰায় 27 লাখ ভোট আছে গতিকে অসম আৰু উত্তৰ পূৰ্বাঞ্চলৰ আটাইতকৈ ডাঙৰ সমষ্টি আৰু এতিয়া আমি গোৱালপাৰা এফালে বিপুল বৰ্মনে দেখুৱাই আছে পুনপটীয়া সম্প্ৰচাৰ ভোট যুদ্ধ খুব আকৰ্ষণীয় যত তিনিবাৰ কৈ এআইডিএফৰ পৰা জয় হৈ অহা বদৰী নাজমল তেওঁৰ বিপক্ষে দুগৰাকী এইবাৰ শক্তিশালী ৰূপত অৱতীৰ্ণ হোৱা প্ৰাৰ্থী ৰকিবুল হুছেইন জাবেদ ইছলাম মিত্ৰজোঁটৰ প্ৰাৰ্থী ৰকিবুল হুছেইন কংগ্ৰেছৰ প্ৰাৰ্থী তিনিকুণীয়া যুঁজ হ'ব বুলিয়ে বহুতে মন্তব্য কৰে ভোট যুদ্ধ যথেষ্ট আকৰ্ষণীয় ধুবুৰীত এবাৰ কাৰণ তিনিবাৰৰ সাংসদ বদৰুদ্দিন আজমল তেওঁতো আছেই লগতে এইবাৰ তেওঁক যোৱাবাৰে আচলতে ক'বলৈ গ'লে তেওঁ প্ৰতিদ্বন্দ্বিতা পোৱা নাছিল প্ৰায় 3 লাখ ভোটৰ ব্যৱধানত তেওঁ বিজয় হৈছিল কিন্তু এইবাৰ দেখা গৈছে যে মিত্ৰজোঁটৰ যে প্ৰাৰ্থী জাবেদ ইছলাম তেওঁ যে স্থানীয় প্ৰাৰ্থী মানকাছাৰ তেওঁ ধুবুৰী জিলাৰ পূৰ্বৰ অল্ড গোৱালপাৰা জিলা যদি গোৱালপাৰা জিলাৰ তেওঁ নিবাসী তেওঁ প্ৰাৰ্থী হিচাপে অৱতীৰ্ণ হৈছে আৰু নগাঁও চামগুৰিৰ পৰা আহিছে ৰকিবুল হুছেইন তেওঁ এজন যথেষ্ট শক্তিশালী প্ৰাৰ্থী কংগ্ৰেছৰ এজন জ্যেষ্ঠ নেতা তেনেক্ষেত্ৰত এই প্ৰতিদ্বন্দ্বিতা কিন্তু যথেষ্ট গুৰুত্বপূৰ্ণ হৈ পৰিছে এইবাৰ আৰু এই প্ৰতিদ্বন্দ্বিতা কিন্তু বৰ্তমানে ত্ৰিকোণীয় এটা ৰূপ ধাৰণ কৰিছে কোনে শেষ হাই মাৰিব এই মুহূৰ্তত কোৱা টান কিন্তু ৰাইজে কালি ভোট দিব ৰাইজে কালি সিদ্ধান্ত ল'ব কোনে শেষ হাই মাৰিব কিন্তু এই মুহূৰ্তত এটা কথা ক'ব পাৰি ইয়াত ভোট যুদ্ধ যিখন এই মুহূৰ্তত আছে ত্ৰিকোণীয় এখন যুঁজ যিখন যুঁজত স্থানীয় প্ৰাৰ্থী কেৱল বুলিবলৈ কেৱল জাবেদ ইছলামে আছে আন দুজন কিন্তু নগাঁও জিলাৰ এজন হোজাইৰ পৰা এজন চামগুৰিৰ পৰা ইয়াৰ প্ৰাৰ্থিত্ব দিছে আৰু তেওঁলোকে পূৰ্বতে ইয়াত সাংসদ আছিল হোজাইৰ পৰা যোনে ইয়াৰ প্ৰাৰ্থী হৈছিল তেওঁ তিনিবাৰ সাংসদ আছিল আৰু ৰকি বলিছিল নতুনকৈ আহিছে তেওঁ এইবাৰ প্ৰতিদ্বন্দ্বিতা কৰিছে যথেষ্ট আকৰ্ষণীয় এখন যুঁজ হৈছে যথেষ্ট শক্তিশালী উত্থান হৈছে কথা ক'বলৈ গ'লে কংগ্ৰেছৰ যোৱাবাৰৰ তুলনাত এইবাৰ কিন্তু যথেষ্ট শক্তিশালী এটা উত্থানো দেখা গৈছে এইবাৰ নিৰ্বাচনত নিৰ্দলীয় প্ৰাৰ্থী কেইবাগৰাকীও আছে এই তিনিগৰাকী দলীয় প্ৰাৰ্থীৰ সমানে সমানে তেওঁলোকেও যুঁজত নামি পৰিছে কাইলৈ 13 গৰাকী প্ৰাৰ্থীৰ মাজত ধুবুৰীৰ যুঁজ 26 লাখ আৰু অধিক ভোটাৰ ধুবুৰীত আৰু ইফালে বৰপেটাৰ কথা যদি আমি কওঁ আমাক বলেনে পোনপটীয়া সম্প্ৰচাৰ দেখুৱাই গৈ আছে কিছু দৃশ্য আচলতে প্ৰশাসনৰ এই ধৰণৰ ব্যস্ততা পুৱাৰ ভাগৰ পৰা বলেনে দেখুৱাই গৈছে আন এঠাইতো আছিলে বলেন পুৱা আপুনি বকো ছয়গাই গোটেইখিনিৰ বাবে যি ধৰণে আচলতে কামৰূপৰ পৰা নিৰ্বাচনী বিষয়াসকলে তেওঁলোকৰ ব্যস্ততা দেখুৱাইছিলে এতিয়া আপুনি বৰপেটাত উপস্থিত আছে
নিশ্চয়কৈ গীতাশ্ৰী, যদি চোৱা হয় যে এইবাৰ সমষ্টি পুনৰ নিৰ্ধাৰণৰ ফলস্বৰূপে বৰপেটা লোকসভা সমষ্টিটোৰ গাঁথনি সলনি হৈছে, সেইধৰণে যদি চোৱা হয় তেতিয়াহ'লে দেখিবলৈ পোৱা গৈছে পূৰ্বতে আধিপত্য থকা কংগ্ৰেছ এই সমষ্টিটোৰ, কিন্তু এইবাৰ দেখিবলৈ পোৱা গৈছে নিৰ্বাচনী যুঁজখন অধিক আকৰ্ষণীয় হৈ পৰিছে। কাৰণ দেখিবলৈ পোৱা গৈছে সমষ্টি পুনৰ নিৰ্ধাৰণৰ ফলস্বৰূপে য'ত নলবাৰী সমষ্টি ইয়াৰ অন্তৰ্ভুক্ত হ'ল, সমষ্টি অন্তৰ্ভুক্ত হ'ল হাজো শুৱালকুছি সমষ্টি অন্তৰ্ভুক্ত হোৱা দেখিবলৈ পোৱা গ'ল। পূৰ্বৰ যি চেঙা সমষ্টি ইয়াৰ অন্তৰ্ভুক্ত আছিলে বৰপেটা, তাৰ পৰা কিন্তু কৰ্তন কৰা হৈছে। গতিকে এই যি গাঁথনিৰ পৰিৱৰ্তন, এই গাঁথনিৰ পৰিৱৰ্তনে এইবাৰ কিন্তু নতুন ৰূপ লাভ কৰা দেখিবলৈ পোৱা গৈছে বৰপেটা লোকসভা সমষ্টিত। আৰু সেইধৰণে যদি চোৱা হয় এইবাৰ দেখিবলৈ পোৱা গৈছে এই মুহূৰ্তলৈকে চাৰিকোণীয়া এখন যুঁজৰ কথা কৈ থকা হৈছে, দাবী কৰা হৈছে, কিন্তু সেয়াও আচলতে যে চাৰিকোণীয়াৰ ঠাইত তিনিকোণীয়া যুঁজন যে হ'ব পৰৱৰ্তী সময়ছোৱাত, বাণিজ্যিক বিৰতি লৈছো। আমাৰ সাংবাদিকসকল আমাৰ সৈতে থাকিব, দৰ্শকক আমি বিভিন্ন ঠাইৰ পৰিৱেশ আমি পোনপটীয়াকৈ দেখুৱাই গৈ থাকিম। বিৰতি এটা লৈছো। এইটো মাইথান ষ্টীল নহয়। অঁ, ওচৰ চুবুৰীয়াসকলে লগাইছে। Strong মানে might and steel, correct? বাতৰি কৈছিল আৰু ফেক কাইলৈ ভোট তৃতীয় পৰ্যায়ৰ নিৰ্বাচন আৰু কাইলৈ পুৱা 7 বজাৰ পৰা আৰম্ভ হৈ যাব ভোটদান পৰ্ব সন্ধিয়া 5 বজালৈকে। আৰু এই সময়ছোৱাখিনিৰ বাবে সাজু হৈ পৰিছে, অৰ্থাৎ কাইলৈৰ দিনটোৰ বাবে সাজু হৈ পৰিছে। এফালে যদি প্ৰাৰ্থীৰ উগুল থুগুল মন, কিন্তু তাৰ সমানে সমানে প্ৰশাসনে সকলোখিনি নিয়াৰিকৈ যা যোগাৰ কৰিছে যাতে কাইলৈ সকলোখিনি সুকলমে নিৰ্বাচনৰ গোটেই পৰ্ব অনুষ্ঠিত কৰিব পৰা যায়, আৰম্ভ কৰিব পৰা যায়। আৰু ই ভি এম লৈ বা যিখিনি প্ৰয়োজনীয় সামগ্ৰী সকলোখিনি লৈ সাজু হৈছে পলিং আৰু ভোটিং বিষয়াসকল। আমি বিৰতিৰ পূৰ্বে বলেন ভট্টাচাৰ্যৰ সৈতে কথা পাতি আছিলোঁ। বলেন বৰপেটাত আছে আৰু গোটেই নিৰ্বাচনৰ আমাক খবৰ জনাই গৈ আছে, অৰ্থাৎ প্ৰশাসনৰ ব্যস্ততা আমাক দেখুৱাই গৈ আছে। বলেন, পুনৰ আপোনাৰ সৈতে সংযুক্ত হৈছোঁ। নিশ্চয়কৈ গীতাশ্ৰী, আমি সেই পৰিৱেশটো দেখুৱাই আছোঁ, কাৰণ অন্তিম পৰ্যায়ৰ যিখিনি ব্যস্ততা, সেই ব্যস্ততা দেখিবলৈ পোৱা গৈছে জিলা প্ৰশাসনৰ। আৰু সেইধৰণে প্ৰতিখন জিলাই আচলতে দেখিব পোৱা গৈছে যে সুচাৰুৰূপে আৰু শৃংখলাবদ্ধভাৱে যাতে গোটেই কামখিনি সম্পন্ন হয় তাৰ কাৰণে তেখেতসকলৰ এই ব্যস্ততা, আৰু অতি শৃংখলাবদ্ধভাৱে এই কামসমূহ সম্পন্ন কৰিব লগা হয়, কাৰণ নিৰ্দিষ্ট সময়ৰ ভিতৰত সেইসকল লোক নিৰ্দিষ্ট স্থানত গৈ পাব লাগিব। তাত তেখেতসকলৰ ই ভি এমৰ যিখিনি ইয়াত চাই ল'ব লগা খুটি নীতি থাকিব, সেইখিনি তেখেতসকলে পৰীক্ষণ কৰে। আৰু পৰীক্ষণ কৰি এয়া আমি দেখিবলৈ পাইছোঁ যে হাতে হাতে তেখেতসকলে ই ভি এম বক্স লৈ আগবাঢ়ি যোৱা দৃশ্য দেখিবলৈ পোৱা গৈছে। সকলোৰে লক্ষ্য নিৰ্দিষ্ট গন্তব্য স্থান, আৰু সেই গন্তব্য স্থানত তেখেতসকলে তেখেতসকলৰ নিজৰ দায়িত্বখিনি পালন সুচাৰুৰূপে পালন কৰিব। আৰু এয়া পৰিৱেশ, কাৰণ 4টা বিধানসভা সমষ্টি যদি চোৱা হয়, বৰপেটাৰ 2টা লোকসভা সমষ্টিৰ অন্তৰ্গত 2টা বিধানসভা সমষ্টি আৰু ধুবুৰীৰ 2টা বিধানসভা সমষ্টি, এই স্থানৰ পৰাই আচলতে ই ভি এম পৰা আৰম্ভ কৰি নিৰ্বাচনী যিখিনি সা সামগ্ৰী এই স্থানৰ পৰা ইয়াত লৈ যোৱা হৈছে। আৰু সেইধৰণে যদি চোৱা হয় গোটেই বৰপেটা জিলাখনৰ আমি দেখিবলৈ পাইছোঁ যে 1073টা ভোটকেন্দ্ৰ থাকিব, আৰু সেই ভোটকেন্দ্ৰসমূহত এই মুহূৰ্তত আগবাঢ়িছে সকলোৱে, আৰু সকলোৰে যি ধৰণৰ আচলতে লক্ষ্য, সেই লক্ষ্যত উপনীত যাতে হয় তাৰ কাৰণে আগবাঢ়িছে। মোৰ কেন্দ্ৰ নহয়, মই ৰিজাৰ্ভত আছো। ৰিজাৰ্ভত আছে, আপুনি ইয়াৰ দায়িত্বখিনি চাব গোটেইখিনি, নহয় জানো? নহয়, মই চেক্টৰ ৰিজাৰ্ভ। চেক্টৰ মানে কেনেকুৱা ধৰণৰ আপোনাৰ দায়িত্বখিনি কেনেকুৱা থাকে? মই পুলিং পাৰ্টি লৈ যাব লাগে। হয়, এইটোৱে এইটোৱে সকলো ঠিক ঠাক হৈছে আপোনাৰ? নাই, মই ৰিজাৰ্ভত ৰিজাৰ্ভত আছে মানে, কাৰণ তাত তেখেতলোকৰ লগতহে যাব, গতিকে তেখেতে আন এটা দায়িত্ব, গতিকে যিসকলে দায়িত্ব নিজৰ নিজৰ লৈছে আমি এয়া দেখিবলৈ পাইছোঁ। সাজু দাদা সম্ভৱত বলেন, আজি আজি আৰু 2-3 ঘণ্টাৰ ভিতৰতে হয়তো তেওঁলোকে ইতিমধ্যে তেওঁলোকে গোটেইখিনি সা সামগ্ৰী নিজৰ চমজি লৈ তেওঁলোকে সম্ভৱত ৰাওনা হ'ব। আহি আছে আপোনাৰ ওচৰলৈকে এই মুহূৰ্তত উৎপল হলৈ সংযুক্ত হৈছে আমাৰ সৈতে। উৎপল ক'ত আছে?
হয় স্যার, গীতাশ্রী এই মুহূর্তত মই উপস্থিত আছো মহানগরীর মনিরাম দেওয়ান ট্রেড সেন্টারত। আর মনিরাম দেওয়ান ট্রেড সেন্টারের পর পাঁচটাক বিধানসভা সমষ্টির বাবে 7,000 আরক্ষী বিষয়া সাজু করা হয়েছে। সমান্তরভাবে 4,000 বিষয়া নিয়োগ করা হয়েছে। মুঠ 1,026টা ভোটগ্রহণ কেন্দ্র আছে। আর এই কেন্দ্র যদি চা যায় 100টা ভোটগ্রহণ কেন্দ্র বিশেষভাবে বিশেষ চর্চিত লাভ করেছে, কারণ এই 100টা ভোটকেন্দ্র মহিলার দ্বারা চলোয়া হব। আর সমান্তরভাবে ইয়াতে থাকবে 26টাক মডেল ভোটকেন্দ্র, পাঁচটা সমষ্টিত 26টাক মডেল ভোটকেন্দ্র থাকবে। ইয়ারে যদি মই সমষ্টির নাম কও, তেতিয়াহলে 34 নম্বর সমষ্টি থাকিব, 35 নম্বর সমষ্টি 36 আর 37, 34 নম্বর হয়েছে জালুকবাড়ি সমষ্টি, 35 নম্বর হয়েছে নিউ গুহাটি, 37 নম্বর হয়েছে সেন্ট্রেল গুহাটি, আর 38 নম্বর হয়েছে ডিমরিয়া আর দিসপুর। আর এই সকল লোক আছে তেখেতসকলে সাজু হয়েছে বিশেষ মহিলাসকল, যেহেতু মহিলা পৃথকে ব্যবস্থা করা হয়েছে। কত পড়ছে আপনি? মই নিউ গুহাটি সয়েল কনজারভেশন ডিপার্টমেন্টত, এইবার মোৰ ফার্স্ট টাইম। গোটেকেইজন মহিলা, খুবই ভাল লাগছে, খুব এক্সাইটেড, আর যিমান পাৰো কামটো ভালকে কৰিম। আৰু মই উল্লেখ কৰিছো যে 100টা ভোট কেন্দ্র থাকিব, যত আরক্ষী বিষয়ার পৰা আদি কৰি সকলো মহিলাই তেখেতসকলে চোৱা চিতা কৰিব। আৰু কেইগৰাকী মহিলা আছে তেখেতৰ পৰা জানিবলৈ চেষ্টা কৰিম। কত পৰিছে বাইদেউ? মই পৰিছো আমাৰ টিমটো হেৰিত, পাণ্ডু কলেজ মালেগাঁও এরিয়া। আমি মহিলা আর আমার প্রিজাইডিং ম্যামজনী সেই কলেজরে হেৰি হয়, লেকচারার হয়। আমার এখানে বহুত ভাল লাগিছে। আর এইটে হয় মই স্কুলত কাম করো, আমার দর্শকক আজির দিনটির যে ব্যস্ততা সেয়া আমি দেখাই গৈ থাকিম। কিন্তু তার পূর্বে একটা চমু বাণিজ্যিক বিরতি। এইটো মাইথান ষ্টিল নহয়। ওচৰ চুবুৰীয়াসকলে লগাইছে। ষ্ট্ৰং মানে মাইথান ষ্টিল, কৰেক্ট। 50 স্বাগতম জানাইছো। আর কাইলৈ যেহেতু তৃতীয় পর্যায়ের নির্বাচন, কাইলৈ পুৱা 7 বজাৰ পৰা ভোটদান পর্ব আরম্ভ হব। 4খন আসনৰ বাবে ভোট যুদ্ধ। মুঠ 47 গৰাকী প্রার্থীর ভাগ্য নির্ণয় করব ভোটারে ইভিএম। বতর কিছু বেয়া, কিন্তু তার মাজত প্রশাসনে পুৱাৰ ভাগৰে পৰা প্ৰশাসনৰ যি ব্যস্ততা সেয়া খুব বেছি দেখা গৈছে। আৰু যি আটাইকেইটা লোকসভা সমষ্টিৰ বাবে বিভিন্ন স্থান নিৰ্ধাৰণ কৰি থোৱা স্থানসমূহৰ পৰা ই ভি এম লৈ পলিং প্ৰিজাইডিং বিষয়াসকল, নিৰ্বাচনী বিষয়াসকল তেওঁলোক ৰাওনা হৈছে। সমান্তৰালকৈ যিসকল নিৰাপত্তাৰ দায়িত্বত আছে তেওঁলোকো সাজু হৈছে, তেওঁলোকেও নিজ নিজ দায়িত্ব চম্ভালি লৈছে। প্ৰাৰ্থীৰ ব্যস্ততা পাৰ হ'ল, এতিয়া পরীক্ষার সময় আর প্রার্থী সকলের ভাগ্য বন্দী করব কাইলের দিনটুত ভোটারে। কাইলে গুয়াহাটি, বরপেটা, ধুবুরী, কোকরাঝারত ভোট যুদ্ধ। বরপেটাত 14 গৰাকী প্রার্থী, ধুবুরী 13 গৰাকী প্রার্থী, কোকরাঝারত 12 গৰাকী প্রার্থীর মাজত যুঁজ, আর গুয়াহাটি দখলের যুঁজ 8 গৰাকী প্রার্থীর মাজত। ভোট কেন্দ্রলে রওনা হয়েছে পলিং প্রিজাইডিং বিষয়া, আর কেবাগৰাকীও হেভিওয়েট প্রার্থী আছে, কেবাগৰাকীও রথি মহারথী এইবার যুঁজত নামিছে। আর তেওঁলোকৰ বাবে যি নির্বাচনী প্রচার তুঙ্গত করে তুলিছিলে, প্রচার অন্ত পৰিল। আর এতিয়া প্রচার অন্ত পৰাৰ পিছত ভোটারে নির্ণয় দিয়ার সময় চমু চাপিছে। কাইলৈ দিনটোত পুৱা 7 বজাৰ পৰা ভোটদান পর্ব আৰম্ভ হব। আমি বিগত দুটা পর্যায়ত দেখিছিলোঁ যে পুৱা 7 বজাৰ পৰা নির্বাচনৰ প্ৰক্ৰিয়া আৰম্ভ হলেও তাৰ বহু পূৰ্বৰে পৰা আচলতে বহু ভোটারে শাৰী পাতিছিলে, বা পূৰ্বৰ দুইটা পর্যায়তে আমি দেখিছিলোঁ যে পুৱাতেই বহুতে ভোটাধিকাৰ সাব্যস্ত কৰিবলৈ ওলাই যায়, বা ভোটাধিকাৰ সাব্যস্ত কৰিবলৈ সেই ধৰণে পুৱাৰ ভাগৰে পৰা যুঁজা কৰে। আৰু কালিৰ দিনটোতো একেধৰণে নির্বাচনের ব্যস্ততা কাইলৈ দিনটোর বাবে দেখা গৈছে পলিং প্রিসাইডিং বিষয়াসকলৰ। রাজ্যের ভিন্ন প্রান্তত রুষ্ট হয়েছে কিন্তু প্রকৃতি। করিমগঞ্জত বরদৈ চিলাই চলালে তাণ্ডব, ধুমুহা শিলাবৃষ্টির ফলত করিমগঞ্জের বিভিন্ন অঞ্চলত বিস্তর ক্ষয়ক্ষতি হয়েছে। প্রচণ্ড ধুমুহায় উড়াই নিলে ভাঙ্গার রেল স্টেশনের টিনপাত,
ঠায়ে ঠায়ে উভালি পড়িল প্রকাণ্ড গছ আর রাজপথত গছ বাগরি পড়াত ব্যাহত হয়েছে যাতায়াত। এ দৃশ্য দেখাইছো জেলাখনের অধিকাংশ অঞ্চলত বিদ্যুতের লগতে স্তব্ধ হয়ে পড়েছে মোবাইল সেবা, মোবাইল নেটওয়ার্ক বন্ধ হয়ে পড়েছে। অবশ্যই পর্যটন ধুমুহা শিলাবৃষ্টিত সৌভাগ্যক্রমে হতাহত হওয়া নাই কোনো লোক, কিন্তু অত্যন্ত ভয়াবহ কিছু ভিজুয়াল ক্যামেরা ধরা পড়েছে। রাজ্যের বিভিন্ন প্রান্ত প্রকৃতির যে খঙাল রূপ, করিমগঞ্জের দৃশ্য, করিমগঞ্জত বরদৈশিলার তাণ্ডব চলালে ধুমুহা শিলাবৃষ্টির ফলত করিমগঞ্জের বিভিন্ন অঞ্চলত বিস্তর ক্ষয়ক্ষতি হয়েছে। অত্যন্ত ভয়াবহ কিছু ভিজুয়াল তাতে বতাহর বেগ বা বরষুণের যে এক শক্তি দেখা গৈছে অনুমান করব পারি। কিন্তু সৌভাগ্যর কথা যে এই ধুমুহা বরষুণে বহু ঠাইত ক্ষয়ক্ষতি করেছে, কিন্তু কোনো লোকের হতাহতি হওয়া নাই। বহু ঠাই টিনপাত উড়াই লৈ গৈছে রেলওয়ে স্টেশনত, এই অবস্থা টিনপাত উড়াই নিছে, ঠায়ে ঠায়ে গছ বাগরি পড়েছে, মোবাইল নেটওয়ার্কও বন্ধ হয়ে থাকার খবর আমি লাভ করেছো, বিদ্যুৎ যোগাযোগ ব্যাহত করেছে, মুঠর পর বরদৈশিলায় তাণ্ডব চলাই গেছে করিমগঞ্জত। বরদৈশিলার প্রকোপ রুষ্ট হয়ে পড়া প্রকৃতি আর করিমগঞ্জ বরদৈশিলার তাণ্ডব এই ধরনের দেখবলে পাওয়া গেল। काफी तेज तूफान और बारिश आया जिसमें स्पीड बहुत ज़्यादा था, जिसके वजह से ये सीट था और काफ़ी इधर उधर पेड़ पौधा गिरा, तारों भी जो इलेक्ट्रिक तार है लोकल वो भी सब गिर उठ गया है। भयंकर भयंकर मतलब स्पीड काफ़ी ज़्यादा था, 100 से ज़्यादा था स्पीड। लोग तो कहीं ना कहीं छुप गए थे, लेकिन उस समय कहीं तो हम लोग के नज़र में कहीं कुछ क्षति नहीं महसूस हुआ, नहीं पता चला कि कहीं आसपास किसी को इंजरी हुआ हो, बस वही किसी का सीट, किसी का घर, किसी का कंटेनर, यही सब डैमेज हुआ है। সরকার প্রতি আপনার অসন্তুষ্টি আছে বা সরকার কাম কাজক লৈ আপনি সন্তুষ্ট, গতিকে এতিয়া সময় আহি পৰিছে আপনার এই সরকার প্রতি থকা যি সমর্থন বা আপনার যদি অসন্তুষ্টি আছে সেয়া ব্যক্ত করার সময় হয়। অহা 7 মে'ত অসমত তৃতীয় তথা অন্তিম পর্যায় নির্বাচন, গতিকে আহক ড্রয়িং রুমতে আপনি আপনার এই সময় সীমাবদ্ধ নারাখি ইভিএমৰ বুটাম টিপি আপনার ক্ষমতার ব্যবহার করক, 7 মে'ত আপনার গণতান্ত্রিক অধিকার সাব্যস্ত করে ভোটাধিকার প্রদান করক। এইটো মাইথান স্টিল নহয়, ও উসর সুপুরিয়া সকলে লগাইছে। স্ট্রং মানে মাইথান স্টিল কারেক্ট। মজত